আছো হে বাপে এটাতো ৰাতিপুৱাৰ পৰা খা খবৰেই নাই ক'ত আছেগে ঠিক নাই কাৰ ঘৰত মেখেলা ধুই আছেগে তেওঁহে জানে আৰু মুঠতে মোৰ মূৰটো খাবলৈ আহিলে আৰু তুতি চবে মাতো ৰাতিপুৱাৰ পৰা এনে পেলপেলা থাকো কেলে হে শুৱাই নোশুৱাই অকল বকনিটো বকনি শুনি মোৰ একেবাৰে আমনি লাগি গৈছে বুজিছো না মই কেতিয়াবা ঘৰৰ পৰা ওলাই যামগে একেবাৰে যা ক'ত ওলাই যাওঁ যা তোৰ কাৰণে কোনোবাই ৰৈ আছে তোক আৰু সেই কোনোবাই উঠাই লৈ যাবগে হে খাবলৈ ক'ত কি পাবি হে যা আজি খাবলৈ একো নাই ক'ৰবাত কচু ঢেকীয়া ক'ত কি পাওঁ বিচাৰি আনো যদি আন নহ'লে নাই নহ'লে সুদা পেটে থাক এটা কদে সেইবোৰ মই হ'লে একো নাজানো তহঁতি চবেই নাজানো বুলি ক'লে নহ'ব নহয় মই নাজানো দেই মোৰ অলপ কাম আছে মই ওলাই আহিছোঁ ক'ত মেখেলা ধুবলৈ আছে তোৰ হে ক'ত মেখেলা ধুবলৈ আছে পুৱাই তহঁতৰ দেখিছোঁ ঘৰত মন নবহে নেকি কটা ইমান চোকা কথা কৈছ নাহিমেই আকৌ ঘৰলৈ উভতি চালা গম পাবি তেতিয়া চবে নিবিচাৰিবি মোক বিচাৰি নপৰিবিগৈ ক'ৰবাত গৈ যা তোৰ আজি মই মজা উলিয়াই আছোঁ মজা উলিয়াই এই সোপাপা মানে মই কোনোদিন সুখ নহ'বই যেন পাইছোঁ দেই কলি তই অকলে কৰিছ কি পুতলিটা কেতিয়া আহিলি মই যে তাৰ ঘৰ হ'লেও গম নাপাওঁ আজি একেবাৰে পাঘৰ লগতে মোক ৰিজালি আহ দেই তই তই আকৌ আজিকালি নহাই হলি নহয় তইহে নোযোৱা হলি একেবাৰে ওলাই মোৰ আকৌ যাবলৈ দেখিছেই নহয় সময়েই নাই গম পাইছনে কি কৈ থাকনো তই ৰাতিপুৱা আমিচোন খাই বৈ আজৰি হৈ ওলাই আহিলোঁ তহঁতৰ ঘৰলৈ মোৰ আকৌ সেই বৰভোজডাল ৰান্ধি থাকোঁতেই টাইম যায় গম পাওঁনে আৰু আজি সেই বৰভোজ ৰান্ধিবলৈ একোৱেই নাই মই বোলো ল'ৰাটোক কৈছোঁ তই যা ভিতৰতে সোমাই নাথাকিবি কি ক'ত পাওঁ ঢেকীয়া কচু আদি এইবোৰ বিচাৰি আনিবি যা নহ'লে বোলো খাবলৈ নাপাওঁ বাপেকেইটাতো সেই ৰাতিপুৱাই ওলাই গ'ল ক'ত গৈছে আৰু গম নাপাওঁ দেই ক'লেহে মাইকী মানুহজনীক বুজি পাওঁ একোৱেই নকয় বুজিছেনে আমাৰকেইটা আকৌ তেনেকুৱা নহয় দেই একেবাৰে খোৱা বুলি ক'লে সিহঁতি ৰাতিপুৱাই একেবাৰে নিজে লাগি ভাগি মোক সহায় কৰি একেবাৰে ফিনিছ কৰি দিয়ে আৰু বুজিছেনে বৰ ভাল লাগে দেই এইটো কাৰণে কিনো পাবি আৰু মোৰ এনেকেই গৈছে আৰু দিনটো বুজিছেনে বৈ আমাৰ ঘৰলৈকে যাওঁ বৈ এপাক গৈ আহিবি কিবা এটা আনি থৈছে আমাৰ ল'ৰাটোৱে মই আকৌ সেই নামটোৱে পাহৰিছোঁ নহয় কিবাটোনো আকৌ কি কেনেকুৱা বস্তু কিবা অনাৰস নে কিবা এটা বুলি কৈছে বল তেনে ইহঁতি অহাৰ আগতে মই তহঁতৰ কথা পেটটো ভৰাই খাই ভাল হ'ব তই আকৌ খোৱা বুলিলে এনেও ভালেই বাৰু সেইটো মই জানো বাৰু নকবি আৰু পাই মোৰ যে খাই খুব ভাল লাগে দেই তহঁতৰ ঘৰতে পাওঁ আৰু এইবোৰ ধুনীয়া বস্তুবোৰ খাবলৈ নহ'লে আমিনো ক'ত আৰু এইবোৰ দেখা পাওঁ বল মই আকৌ ভাবিলোঁ তই মনে মনে গৈ আমাৰ ঘৰত খোৱাতকৈ এই দেখুৱাই শুনাই একেলগে খুৱাই ভাল লগে ভাগে গোসাঁই তই তেনেকৈ ক'লি যে কথাটো মোক কি চুৰণি বুলি ভাবিছ নি তই মই তহঁতৰ ঘৰলৈ গৈ কোনদিনা খাইছোঁ মনে কেলে সেইদিনা আমাৰ ল'ৰাটোৱে আম এটা আনি থৈছিলে তই আনিলে মনে খালিগৈ সি দেখিলে তোক বেৰৰ পাকেদি সেইকাৰণে সি কৈছে মা এই তাই হেৰিয়কো মাতি দেগে যা বৌবকো বোলে মাতি দেগে লগতে নহ'লে বোলে তেওঁ আহি মনে লোভত খাই দিবহি বোলে সেইকাৰণে মই তোক ভাবিলোঁ সেই খাবলৈ তোক লৈয়ে যাওঁ একেলগে তই আকৌ চুৰ কৰি গৈ খোৱাতকৈ তহঁতি মানে মায়ে পিতায়ে চবেই মোক চোৰ বুলি ভাব মই সেইদিনা তহঁতৰ কথা একো নাই নহয় আৰু খোৱাও নাই মই সুধা মানুহজনী আহিছোঁ সুধা মানুহজনী গৈছোঁ ইমান এটা বদনাম ধৰি জাপি দিছ মোক আমি মিছা বদনাম দিয়া নাই নহয় তোক সঁচাটোহে কৈছোঁ সিহঁতি দেখিছে কাৰণে মোক কৈছে আকৌ আৰু লগাবই মোৰ মাকজনী সঁচা কথাটো তোৰ হাতত দেখিছে আকৌ আমটো নিয়া হ'ব দে খালি আৰু একো নহয় বাৰু সেইবোৰ এতিয়া যাওঁ বৈ নাযাওঁ যা তহঁতিয়ে খাই দে সেইবোৰ তহঁতি মোক ইমানটা হেৰি কৰিছ মই সঁচাকৈ বেয়া পাইছোঁ দেই তহঁতৰ ঘৰত মই জীৱনত ভৰি দিবলৈ নাযাওঁ চাবি বাৰু আৰু এই কলিক তহঁতি এইবোৰ বদনাম দিয়া মই খাওঁ দিছোঁ তহঁতি এই হাগিবি একেবাৰে হাগিয়ে থাকিবি তহঁতি খাবি আৰু হাগি থাকিবি তোৰ হাৱত আমি হাগিম বুলি ভাবিছ নি তোক আজি আমি মাতিবলৈ অহা নাই তোক মই সেই কথাখিনি চলে ক'বলৈ আহিছিলোঁ তই যে সেইদিনা চুৰ কৰিছিলি আমটো ধৰা পৰিলি সেইটোকে শুনাবলৈহে আহিছিলোঁ বুজিছ লোভনীহে তই খাবলৈ নোপোৱা যাত
অকল লোকৰ ঘৰৰ ওপৰত চকু কোনে কি খাইছে ক'ত কি ভৰাই থৈছোঁ আমি। ঐ পুতলি, তই ঘৰলৈ যাবি নে এতিয়া নে নাযাৱ? তই মোৰ ঘৰত আহি যে মোক ইমান চোকা চোকা কথা শুনাবলৈ আহিছে, ক'ত ইমান সাহস পালি হে? কমে তইনো কি কৰিবি মোক? কথা শুনা, মই কি কৰিম চাবি নি তই মই কি কৰোঁ হে? এই কলি তই ডাইনী ৰূপটো দেখা নাই হে? চাবলৈ মন গৈছে নে তোৰ আজি? মোৰ পৰা ঘৰৰ মানুহে হাৰি নাযায় ফলা খৰি মাৰ কোব খাই, আকৌ তই হাৰিম বুলিহে ভাবিছ? তোৰ চলিত ধৰি পখিয়াই পেলাম চালা। তোৰ মুখখন ইমান চোকা নে হেৰ? পাতিহাঁহৰ দৰে একেবাৰে লাও পাত কচু পাত তোৰ মুখ, ইমান চোকা নে হেৰ? ইমান চোকা কেতিয়া পৰা হলি তই? সেইকাৰণে তোৰ ঘৰলৈ মিনতি সেইটো কোনো নাহে। এতিয়াহে গম পালোঁ তোৰ যে মুখখন ইমান চোকা, সেইকাৰণে চোকা কুকুৰৰ মুখত ঘা। ওচৰ চুবুৰীয়াৰ লগত সেইকাৰণে তই মিলিব নোৱাৰ আকৌ। থাক, তহঁতি ঘৰতে ফাফৰে ধৰি থাকিলেও তোৰ ওচৰলৈ কোনো নাহে আৰু। মইতো আজিৰ পৰা আৰু নাহোঁৱেই। নাহিবি যা, তই নাহিলেও আমাৰ ঘৰ চলিব যা। মৰতীজনী আহি তই ৰাতিপুৱাই মাথাটো নষ্ট কৰি দিলেহি। চাই ল'ম তোক ৰ। হ'ব যা। দিনটো বৰবাদ কৰি দিলেহি আজি মই মাথাটো চুবাই দিলেহি একেবাৰে। গৈ আছোঁ ৰ, কাইলৈ তহঁতৰ ঘৰলৈ চিৰিকো লগতে লৈ যাম ৰ। কি হ'ল তই বহি আছ যে? আপুনি কিবা হ'লনে নাই হোৱা? মোৰ মূৰটোকে খাহি এজনীয়ে আহি মোৰ মূৰটো চুবাই গৈছেহিহে, আকৌ তই পালিহিয়ে নে? তোৰ মেখেলা ধুই হ'লগৈ নেকি? কথা এতিয়াহে ৰাতিপুৱাৰ পৰা একেবোৰ কথাই তই গাই থাক। ভাত পানী নবনাও চাগে, আকৌ যাওঁগে যা। মই যাওঁ ওলাই ৰ, বাপেকে খাবি আজি ৰ। যাওঁ, তাইকো অলপ মজা